Hello friends, I am Nava. Welcome you to my YouTube channel. Friends, আজি এটা নতুন টপিক লৈ আহিছো। টপিকটো হল I আৰু is আৰু where. I is where. আপোনালোকে শুনি হয়তো আচৰিত পাইছে I টো এটা বেলেগ বস্তু, is আৰু where টো এটা বেলেগ বস্তু। হয়, আমাক বিভিন্ন কাৰণত বিভিন্ন কিছুমান সময়ত হুদা দেখা যায়। I লগত where কেতিয়া ইউজ হয়, I লগত is কেতিয়া ইউজ হয়। বহুতে আমাক প্ৰশ্ন কৰে বা আপোনাকো কেতিয়াবা প্ৰশ্ন কৰে যে I লগত কেতিয়া is ইউজ হয়। এই সমস্তখিনি এই সকলোখিনি যিমান কনফিউজন আছে সকলোখিনি দূৰ কৰিবৰ কাৰণে মই আজি এই ভিডিওটো প্ৰস্তুত কৰিছো। এই ভিডিওটোৰ যোগেদি আপোনাৰ বা আপুনি যদি ভিডিওটো শেয়াৰ কৰে আপোনাৰ বন্ধু বান্ধৱকো সকলো উপকৃত হ'ব। I লগত is, I লগত where কেতিয়া কোন সময়ত আৰু কেনেবোৰ বাক্যৰ ক্ষেত্ৰত ইউজ হয়। আমি কেতিয়াবা ইংৰাজীত কথা কৈ থাকোতে এনেবোৰ বাক্য আমাৰ মনলৈ নহাৰ বাবে আমি মনৰ ভাৱ প্ৰকাশ কৰিবলৈ আমাৰ যথেষ্টখিনি অসুবিধা হোৱা দেখিবলৈ পোৱা যায়। যিখিনি অসুবিধা এনেবোৰ বাক্যৰ ক্ষেত্ৰত যিখিনি অসুবিধা হোৱা যায় বা যিখিনি অসুবিধা আপুনি সন্মুখীন হয় এনেবোৰ অসুবিধা দূৰ কৰিবলৈ এই ভিডিওটো প্ৰস্তুত কৰা হৈছে। সকলোখিনি অৰ্থ বা মিনিং আপোনালোকৰ বুজি পাব বিচাৰে তেন্তে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব। আপোনালোকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বুটামটো দবাবলৈ নাপাহৰিব। কাৰণ বেল বুটামটো দবাই ৰাখিলে আপোনালোকে মোৰ ভিডিওৰ নটিফিকেশনখিনি সকলোতকৈ আগত পাব আৰু মোৰ ভিডিওখিনি প্ৰথমে আপুনি চাব পাৰিব। So friends, without wasting time, let's get start to the point. I লগত where আমি এনেবোৰ বাক্যত ইউজ কৰিম যিবোৰ বাক্য যিবোৰ সেন্টেন্সে কোনো এটা অনিশ্চয়তা বুজায় বা কোনো এটা বাক্যটোৰ সত্যতা প্ৰমাণিত নকৰে। যেনে মই সূৰ্য হোৱা হলে, যেনে মই চৰাই হোৱা হলে, মই বাঘ হোৱা হলে বা মই তুমি হোৱা হলে এনেবোৰ বাক্য যিবোৰ সত্যতা নাথাকে যিবোৰ সত্য হ'ব নোৱাৰে তেনেবোৰ বাক্যত আমি where ইউজ কৰো। যেনে if I were you I would try my level best. যেনে if I were a bird I would fly in the top of the sky. If I were a bird যদি মই চৰাই হলো হয় I would fly in the top of the sky. এনেবোৰ বাক্যত আমি where ইউজ কৰো। where ইউজ কৰিবলৈ যাওঁতে আপোনাৰ আছামিজ মিনিঙত বাক্যটোৰ শেষত এনে হ'ব লাগিব হেতেন। মই যদি চৰাই হওঁ মই আকাশৰ ঊৰ্ধ্বতম কোণাত উৰিলো হেতেন। এনেবোৰ বাক্যত আমি where ইউজ কৰো। অকল I লগতে where নহয়, he লগতো where ইউজ হ'ব, she লগতো where ইউজ হ'ব। If she were you she would do better than you. এনেবোৰ বাক্য আমি where ইউজ কৰিব পাৰো বা এনেবোৰ বাক্য আমি কওঁতে যেতিয়া আমি কাৰোবাৰ লগত ইংৰাজীত কথা পাতি আছো এনেবোৰ বাক্য আমাৰ মনলৈ আনিবলৈ কষ্ট হয়। যদি আপুনি নাজানে আপুনি ক'ব নোৱাৰিব। গতিকে এনেবোৰ বাক্য জনাটো আমাৰ খুবেই প্ৰয়োজনীয়। যেনে এটা এক্সাম্পল দিছো মই he would be still scolding me for my mistake. বাক্যটো ভালকে শুনক। He would be still scolding me for my mistake if he were still alive. He would be still scolding me for my mistake if he were still alive. যদি তেওঁ জীয়াই থাকিলে হয় মানে যিটো সত্যতা সত্যলে কেতিয়াও আহিব নোৱাৰে, জীয়াই থকা হলেহে he would scold me for my mistake. তেওঁ মোৰ ভুলৰ বাবে গালি পাৰিলে হয়। এনেবোৰ বাক্য যিখিনি বাক্য কেতিয়াও হ'ব নোৱাৰে। If I were a tiger I would hunt all the deers. যদি মই বাঘ হলো হয় মই গোটেই হৰিণাখিনি শিকাৰ কৰিলো হয়। এনেবোৰ বাক্য ক্ষেত্ৰত আমি where ইউজ কৰো। আপোনালোকে এই উদাহৰণবিলাকৰ পৰা নিশ্চয় I where ইউজটো বুজি পাইছে। এটা নেক্সট আহিলে আমাৰ I লগত আমি is কেতিয়া ইউজ কৰো বা বহুতে খুদে আপোনাকো খুদিব পাৰে I লগত কেতিয়া is ইউজ হয়। মই সৰু থাকোতে কাৰোবাক খুদিছিলো I লগত কেতিয়া ইউজ হয় তেতিয়া মোক কৈছিলে অলপ বেলেগ ধৰণে, কিন্তু এক্সাক্ট মিনিংটো অলপ বেলেগ ধৰণৰ। I লগত ইউজ তেতিয়া ইউজ হয় যেতিয়া I এ নিজে এটা লেটাৰ হিচাপে ব্যৱহাৰ হ'ব। I should never mean me or myself. I এ কেতিয়াও মোক বা মোৰ নিজকে বুজাবলৈ
নহব I should means itself a letter or any other things like I is a letter of English alphabet example eta disu I is a letter of English alphabet yet I to ki karone use here I is stand for introduce himself as a letter I yet nijoke eta letter hisabe chinaki dise aru next ami go over I is the 9th letter of English alphabet I is the 9th letter of English alphabet English alphabet or I to hold no number akhor enable I itself hobo lagibo I means moi ba muk bujabole no hobo hoday monor rakhibo I should not mean me or myself I should mean itself is a letter or any other things এইবোৰ ক্ষেত্ৰত আমি I লগত is use কৰো এটি আপোনালোকে নিশ্চয় বুজি পালে I লগত where আৰু I লগত is or use আশা কৰো আপোনালোকে ভিডিওটোৰ পৰা I লগত where আৰু is or use বুজি পালে যদি ভিডিওটো ভাল পালে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব যিমান পাৰে হিমান আপোনাৰ বন্ধু বান্ধৱৰ মাজত শেয়াৰ কৰক আৰু এতিয়ালৈকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বুটামটো দবাবলৈ নাপাহৰিব So friends, thank you for watching the video.